স্বজন মই পুত্ৰ মই তোক কৰিলো স্বজন তুমি তোমাৰ সত্য পৰিচয় পুত্ৰ মই এই ত্ৰিজগতৰ মাতা লক্ষ্মী আৰু তই মাতৃ মোৰ পুত্ৰ মাতৃ মাতৃ মোক অকস্মাতে কৰিলা স্বজন কিবা কাৰ্য মই কৰিম সাধন পুত্ৰ মাতৃ তোক স্বজন কৰাৰ উদ্দেশ্য মোৰ মহান শুন পুত্ৰ মাতৃ আৰু অলপ দিনৰ পাছতে এই পৃথিৱীত মহাপ্ৰলয়ৰ সূচনা হ'ব পৃথিৱীৰ চাৰিওফালে কেৱল পানী কেৱল পানীহে থাকিব চাৰিওফালে কেৱল পানীয়েই পানী পানীৰ মাজত আমি জীয়াই থাকিম কেনেকৈ অসম্ভৱ মাতৃ সম্ভৱ সকলোবোৰ সম্ভৱ পুত্ৰ মাতৃ পুত্ৰ মাতৃ মই তোক বৰ দিছো মাতৃ তই জল জল স্থল জল আকাশ আকাশ পাতাল পাতাল সকলোতে মাতৃ মুক্তভাৱে বিচৰণ কৰিব পাৰিবি মুক্তভাৱে বিচৰণ কৰিব পাৰিম তোক প্ৰভু বিষ্ণুৰ সুদৰ্শন আৰু মহাদেৱৰ মহাশুলিৱে অনিষ্ট ঘটাব নোৱাৰি পুত্ৰ শুন পুত্ৰ তোৰ সৰ্বশৰীৰ পুত্ৰ তোৰ সৰ্বশৰীৰ মই তোৰ সৰ্বশৰীৰ মই বজ্ৰময় কৰি দিলো পুত্ৰ তই এতিয়া মোৰ আদেশ মতে সকলোবোৰ কাম কৰি যাব লাগিব পুত্ৰ আদেশ কৰা মাতৃ শুন পুত্ৰ আৰু অলপ দিনৰ পাছত এই পৃথিৱীত মহাপ্ৰলয়ৰ সূচনা হ'ব পৃথিৱীৰ চাৰিওফালে কেৱল পানী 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 কেৱল পানীহে থাকিব বেদ বেদাংগ কৃষ্টি সভ্যতা সকলো পানীৰ তলত ডুব যাব আৰু সেইবিলাক তহঁত অসুৰবিলাকে সংগ্ৰহ কৰিব লাগিব আৰু তেতিয়া তহঁত অসুৰবিলাক পুত্ৰ আৰু তেতিয়া তহঁত অসুৰবিলাক স্বৰ্গৰ দেৱতা পুত্ৰ স্বৰ্গৰ দেৱতাসকলতকৈও শ্ৰেষ্ঠ আসন লাভ কৰিব পাৰি এতিয়া যা পুত্ৰ ধুমুহাৰ দৰে নিজ কৰ্তব্য তই অগ্ৰসৰ পুত্ৰ মোৰ নাম কি হ'ব এই নামেৰে জনতাত মই ধৰাৰ বক্ষ পুত্ৰ মাতৃ মই তোক মোৰ এই ডিঙিৰ হাড়ৰ পৰা কৰিলো স্বজন আৰু তোৰ মুখমণ্ডল দেখিবলৈ একেবাৰে ঘোঁৰাৰ দৰে সেইবাবে তোৰ নাম হ'ব তোৰ নাম কি মাতৃ মোৰ নাম কি মাতৃ সেইবাবে তোৰ নাম হ'ব
দৈত্য দৈত্য অপুত্র ভয় দৈত্য দৈত্য ভয় দৈত্য ভয় দৈত্য অপুত্র মতে হয় দৈত্য নামে জনাজাত হবি তই এই বিশ্ব ব্রহ্মাণ্ড মতে পুত্র মুখ অমরত্ব বর্দি কৃতজ্ঞ করা পুত্ৰ মতে মোৰ তোক অমৰত্ব বৰ প্ৰদান কৰিব পৰাৰ ক্ষমতা নাই মতে তথাপিতো মই তোক যিকেইটা বৰ কৰিছো প্ৰদান সেই বৰ একেবাৰে অমৰত্ব বৰৰ নিচিনা কোন পুত্ৰ তোক স্বৰ্গ মধ্য পাতালৰ কোনো বীৰেই হত্যা কৰিব নোৱাৰে মতে পুত্ৰ মোক আৰু এটা বৰৰ প্ৰয়োজন আৰু এটা বৰ প্ৰকাশ কৰ পুত্ৰ দৈত্য বংশ বিস্তাৰৰ বাবে মোক এজনী সুন্দৰী বিবাহযোগ্য কন্যা প্ৰদান কৰ পুত্ৰ মতে তই ঠিকেই ভাবিছ দৈত্য বংশ বিস্তাৰৰ বাবে মতে তোক নিশ্চয় এগৰাকী সুন্দৰী ৰমণীৰ প্ৰয়োজন আছে কোন পুত্ৰ মতে এই বিশ্ব ব্ৰহ্মাণ্ডত ব্ৰহ্মাৰ কন্যা সৰস্বতী আমার কন্যা সরস্বতী ব্ৰহ্মাৰ কন্যা সৰস্বতীৰ সমান গুণী মানি সুন্দৰী ৰমণী অন্য কোনোৱেই নাই সেইবাবে তই যা পুত্ৰ মতে চলে বলে কিংবা কৌশল কৰি হলেও তই সেই ব্ৰহ্মাৰ কন্যা সৰস্বতীক বিবাহ কৰগৈ মনত ৰাখিবি পুত্ৰ মতে চলে বলে কিংবা কৌশল কৰি হলেও তই সেই ব্ৰহ্মাৰ কন্যা সৰস্বতীক বিবাহ কৰগৈ মতে। মনত ৰাখিবি পুত্ৰ চলে বলে কিংবা কৌশল কৰি হলেও তই ব্ৰহ্মাৰ কন্যা সৰস্বতীক বিবাহ কৰগৈ যা পুত্ৰ বিশ্ব ব্রহ্মাণ্ডৰ তাকৰ সৃষ্টিকাৰী লক্ষ্মী নন্দনময় নাম মোৰ হয় দত্ত নাম মোৰ হয় দত্ত সমগ্ৰ বিশ্ব ঘূৰিব লাগিব আজি মোৰেই নিৰ্দেশত স্বৰ্গৰ দেৱতা মৰ্ত্যৰ মানৱ পাতালৰ বাসুকি থৰে থৰে কম্পমান হ'ব মোৰ ভয়ত সৰস্বতী সৌন্দৰ্যৰ ৰাণী বলেৰে হলেও কৰিলম মোৰ অৰ্ধাংগিনী সৰস্বতী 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 সৰস্বতী